আজি পুৱাৰ ভাগত ৰাজ্যত প্ৰাকৃতিক দুৰ্যোগ ভূমিকম্পৰ প্ৰবল জোকাৰণিৰ ফলত অসমৰ বিভিন্ন প্ৰান্তৰ লগতে জৰিয়াটো বৃষ্টিত ক্ষয় ক্ষতি হোৱা পৰিলক্ষিত হৈছে। আজি পুৱা 7:51 প্ৰথমটো জোকাৰণি আৰু 8:02 দ্বিতীয়টো জোকাৰণি অনুভূত হয়। এই প্ৰবল ভূমিকম্পই জোকাৰি যায় অসমৰ লগতে উত্তৰ পূবৰ প্ৰায়কেইখন ৰাজ্যক। 26.81 ডিগ্ৰী উত্তৰ অক্ষাংশ আৰু 92.42 ডিগ্ৰী পূব দ্ৰাঘিমাংশত উৎপত্তি হোৱা ভূমিকম্পটোৰ উৎপত্তিস্থল আছিল শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ পৰা 12 কিলোমিটাৰ উত্তৰৰ 2 নম্বৰ ফাইজাবাদ বাগানৰ সমীপৰ ভূগৰ্ভ। ৰিখটাৰ স্কেলত ভূমিকম্পটোৰ প্ৰাবল্য আছিল 6.4। প্ৰায় 30 ছেকেণ্ডৰ এই ভূমিকম্পটোৰ ফলত নগাঁও উত্তৰাঞ্চলৰ বিভিন্ন অঞ্চলত বহু ক্ষতিসাধন হোৱা পৰিলক্ষিত হৈছে। আনহাতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মৰিগাঁৱৰ মৈৰাবাৰীতো ভূমিকম্পৰ তীব্ৰ জোকাৰণি অনুভূত হয়। 7:51 হৈছে ভূমিকম্প। আমাৰ ঘৰৰ কেইবাটা ঠাইত বহুত ফাইট লৈছে, ডাঙৰ ডাঙৰ ফাইট। এইটো ফাইটত আমাৰ ঘৰৰ বহুত ক্ষতি হৈছে। আমি যি ভূমিকম্পটো হৈছে আমি আজিলৈকে এতিয়া এনেকুৱা ডাঙৰ ভূমিকম্প দেখা নাই আমাৰ এইটো বয়সত। গতিকে আৰু আমাৰ এই গাঁৱৰ জনসাধাৰণ বহুত আতংকিত হৈছে। আৰু ভূমিকম্প হয় কিন্তু এনেকুৱা ডাঙৰ ভূমিকম্প নহয়। আমাৰ ঘৰৰ বহুত ক্ষতিও হৈছে। প্ৰায় 1 মিনিট ধৰি হোৱা জোকাৰণিত আতংকিত ৰাইজৰ চিঞৰ বাখৰৰ লগতে বিভিন্ন এলেকাত মাটি ফাট মেলাৰ দৃশ্য পৰিলক্ষিত হয়। আনকি কেতবোৰ অট্টালিকাতো ফাট মেলাৰ তথ্য পোহৰলৈ আহিছে। অলপ সময়ৰ ব্যৱধানত সৰ্বমুঠ 5 বাৰকৈ ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে মৈৰাবাৰী। জুৰিয়াৰ পৰা তমিজুদ্দিন আৰু মৈৰাবাৰীৰ পৰা আজাহাৰ উদ্দিনৰ ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।